এশ কোটি টকীয়া আঁচনি ধোৱাচাঙত ন বছৰে অসম্পূৰ্ণ আঁচনি ডোনাৰ মন্ত্ৰালয়ৰ পুঁজি কাৰ পকেটত সোমাল চিভিল ইঞ্জিনিয়াৰ্ছ এণ্টাৰপ্ৰাইজ প্ৰাইভেট লিমিটেডৰ লুণ্ঠন কেন্দ্ৰীয় পুঁজিৰ অপব্যৱহাৰ আৰু আধৰুৱা প্ৰকল্পৰ বিষয়ে পূৰ্বৰ প্ৰতিবেদনত দ্য নিউজ প্লাছে ইতিমধ্যে উল্লেখ কৰিছে কেন্দ্ৰীয় চৰকাৰৰ পুঁজিৰে ৰূপায়ণ কৰা আন এটা বৃহৎ প্ৰকল্প হ'ল তিনিচুকীয়া পানী যোগান প্ৰকল্প ন বছৰ অতিক্ৰম হ'ল কিন্তু সম্পূৰ্ণ নহ'ল প্ৰকল্প উল্লেখযোগ্য যে 2014 চনত তিনিচুকীয়াত 100 কোটি টকা ব্যয় সাপেক্ষে গ্ৰহণ কৰা হৈছিল এই বৃহৎ পানী যোগান আঁচনি তেতিয়াৰ ডোনাৰ মন্ত্ৰী পৱন সিং ঘাটোৱাল আৰু মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈয়ে আধাৰশিলা স্থাপন কৰিছিল এই আঁচনি উদ্দেশ্য আছিল ডিব্ৰু নদীৰ পানী বিজ্ঞানসন্মতভাৱে সংশোধন কৰি তিনিচুকীয়াৰ পৌৰসভাৰ অন্তৰ্গত 15টা ৱাৰ্ডৰ জনগণক বিশুদ্ধ খোৱা পানী হিচাপে যোগান ধৰা কিন্তু 9টা বছৰ পাৰ হৈ যোৱাৰ পাছতো তিনিচুকীয়াৰ জনগণে নাপালে এটোপাল বিশুদ্ধ পানী পাইপলাইনৰ কাম আধৰুৱা কেতিয়া সম্পূৰ্ণ হ'ব প্ৰকল্প বিশুদ্ধ খোৱা পানী পাবনে তিনিচুকীয়াবাসীয়ে ঠিকাদাৰী প্ৰতিষ্ঠানক নাকি লগাব কোনে এই প্ৰকল্পৰ কিছু কাম ঠিকাদাৰী প্ৰতিষ্ঠানে চিভিল ইঞ্জিনিয়াৰ্ছ এণ্টাৰপ্ৰাইজ প্ৰাইভেট লিমিটেডে আগবঢ়ালে যদিও এতিয়াও সম্পূৰ্ণ হৈ উঠা নাই প্ৰশ্ন হ'ল প্ৰকল্পটোৰ 100 কোটি টকাৰ কি হ'ল কি কাৰণত কাৰ গাফিলতিত জনগণে বিশুদ্ধ পানীৰ পৰা বঞ্চিত হৈ আছে কিয় ঠিকা লোৱা কোম্পানীয়ে আজি কপতি সম্পূৰ্ণ নকৰিলে এই আঁচনিৰ কাম নে নিজ পকেট গৰম কৰি ষড়যন্ত্ৰ ৰচনাৰে এই প্ৰকল্পৰ কাম নথি পত্ৰতে আবদ্ধ কৰি ৰাখিব একাংশই এই প্ৰশ্ন স্বাভাৱিকতেই উত্থাপন হৈছে কেমেৰাত ৰাজেশ প্ৰসাদৰ সৈতে অমিত গগৈ দ্য নিউজ প্লাছ